কি ধুনিয়া জুৰি পানী কেনে কৈ বৈ আহিছে এতকৈ আৰু এতকৈ আৰু সৌন্দৰ্যতা পৰিবেশ একো নাই এয়া সব এয়া ধেমাজিৰ সৌন্দৰ্যতা এয়া সব ধেমাজিৰ সৌন্দৰ্যতা কি ধুনিয়া এটা জুৰি আহে বন্ধুসকলে পাইছে জুৰিটো এই সুন্দৰ পৰিবেশ আৰু ইয়াৰ মাদকতা উপভোগ কৰিবৰ কাৰণে আজি আমি এক দুৰ্গম পথৰে আহিছোঁ আৰু যিহেতু আজি দেওবাৰ দিনটোত আমি সংগ্ৰামৰ পৰা বিৰতি লৈ আমি নিজস্ব এক সুকীয়া অনুভৱ কৰিব খুজিছোঁ এক দুৰ্গম পথেৰে যাত্ৰা চাওক কি ভয়ংকৰ পথ ভিডিঅ' কৰিছোঁ চাওক এই বন্ধুদ্বয় গৈ আছে এক দুৰ্গম ৰাস্তা পিনে মাজে মাজে আৰু আমি আহি আছোঁ আজি এই জংঘলৰ মাজেৰে আপোনালোকে চিন্তিত হ'ব নালাগে এক দুৰ্গম ৰাস্তাৰ মাজেৰে আমি আমাৰ গন্তব্য স্থানলৈ গৈ আছোঁ আমাৰ যাত্ৰা অব্যাহত আছে আৰু এই যাত্ৰা অব্যাহত থাকিব যিহেতু পাহাৰীয়া ৰাস্তা গৈ অকণমান ভাগৰ অনুভৱ হৈছে তাৰপিছতো আমি আহি আছোঁ আৰু আজি যিহেতু দেওবাৰ আৰু দেওবাৰ দিনটো সংগ্ৰামৰ পৰা বিৰতি লৈ আজি ব্যক্তিগত জীৱনৰ যি মাদকতা এই মাদকতা উপভোগ কৰিব আহিছোঁ চাওক আমাৰ নিজৰ অঞ্চলৰে এডোখৰ ঠাই কিন্তু আজি পৰ্যন্ত আহি পোৱা নাই এখন ঠাইত আজি প্ৰথমবাৰৰ পৰা আহিছোঁ প্ৰথমবাৰ আহিয়েই ইয়াৰ যি সৌন্দৰ্যতা চাৰিওফালে যি সেউজীয়া এই সেউজীয়াখিনি অনুভৱ কৰিছোঁ আৰু সঁচাকৈ ইয়াৰ যি মাদকতা পৰিৱেশৰ যি সৌন্দৰ্যতা সঁচাকৈ অতুলনীয় আৰু চাওক ৰাস্তা দুৰ্গম ৰাস্তা এক দুৰ্গম ৰাস্তা পিনে আমাৰ সতীৰ্থসকল গৈ আছে আৰু তাৰপিছতো আমি ইয়াৰ যি সৌন্দৰ্যতা ইয়াৰ যি মাদকতা উপভোগ কৰিবৰ কাৰণে আহি আছোঁ আৰু যিহেতু আপোনালোকে জানে আজি দেওবাৰ আৰু দেওবাৰ দিনটো যিহেতু আমি অথলে যাব নিদিওঁ এয়া বন্ধুদ্বয় চাওক আমি দেওবাৰ দিনটো অথলে যাব দিব নোৱাৰোঁ আমি দেওবাৰ দিনটো আজি সংগ্ৰামৰ পথৰ পৰা বিৰতি লৈ আজি জীৱনৰ যি সৌন্দৰ্যতা জীৱনৰ যি মাদকতা এই মাদকতা উপভোগ কৰিব আহিছোঁ একচাৰ চাওক এয়া কি ধুনীয়া জুৰি এয়া চাওক কি ধুনীয়া জুৰি পানী কেনেকৈ বৈ আহিছে ইয়াতকৈ আৰু ইয়াতকৈ আৰু সৌন্দৰ্যতা পৰিৱেশ একো নাই এয়া চাওক এয়া ধেমাজিৰ সৌন্দৰ্যতা এয়া চাওক ধেমাজি সৌন্দৰ্যতা কি ধুনীয়া এটা জুৰি আহে বন্ধুসকলে পাইছে জুৰিটো এই সুন্দৰ পৰিৱেশ আৰু ইয়াৰ মাদকতা উপভোগ কৰিবৰ কাৰণে আজি আমি এক দুৰ্গম পথৰে আহিছোঁ আৰু যিহেতু আজি দেওবাৰ দিনটোত আমি সংগ্ৰামৰ পৰা বিৰতি লৈ আমি নিজস্ব এক সুকীয়া অনুভৱ কৰিব খুজিছোঁ চাওক কি ধুনীয়া পথ এয়া আৰু পাহাৰৰ জুৰিৰ পৰা বৈ আহিছে জিৰি জিৰি নিজৰা এয়া চাওক ধেমাজি আচলতে সৌন্দৰ্যতা এয়া ধেমাজিৰ সৌন্দৰ্যতা এক অতুলনীয় পৰিৱেশ সঁচাকৈ জীৱনৰ মাদকতাবোৰ উপভোগ কৰিব লাগে চাওক এয়া বন্ধুসকল আমি সকলোৱে আজি আমাৰ ধেমাজি এক সৌন্দৰ্যময় ঠাই
আমি ফুৰিব আহিছোঁ সকলোৱে আৰু চাওক কি ধুনীয়া উপভোগ কৰিছোঁ। এয়া পাহাৰৰ পৰা বৈ আহিছে পানী বাগৰি গৈছে পাহাৰৰ পৰা আমি একদম।